Ready? 1, 2, 3. But behind closed doors, I'm a fool for your love. আজি মানে বেয়া চুয়েক মানে আজি বেয়া মজা আজি সাডেন প্লেন হৈ গ'ল। সাডেন প্লেনত মানে আজি আমি বৰ্তমান ক'লৈ যাওঁ একো ঠিকনা এতিয়ালৈকে চিয়'ৰ হোৱা নাই, হ'লেও ওলাই আহিছোঁ। ওলাই মেলি এতিয়া মোৰ লগত আছে আদিত্য, দেখাই দিম মই পিছত বাৰু। এতিয়া আমি বৰ্তমান পাইছোঁহি মাকুম বাইপাছৰ পাৰ হৈ পিনে উৰণীয়া সেতু পাইছোঁহি। তো ইয়াৰ পৰা লেটছ গ' ক'লৈ যাওঁ চাই থাকক ভিডিঅ'টো। গাইজ আমি বৰ্তমান আহি ডেষ্টিনেশ্যনটো মানে পাই গ'লোঁ ফাইনেলি। এই শদিয়া ব্ৰিজলৈ বহুত দিনৰ মূৰত আকৌ আহি উপস্থিত হ'লোহি আজি শদিয়া ব্ৰিজত। ইয়াত আমি শদিয়া ব্ৰিজ পাইছোঁহি। এইফালে আজি পাটনাকেইটা ভালকৈ চিনি গৈ ধৰা মোৰ বচ পিকু গোহাঁই। পিকু গোহাঁই আৰু কেছে নাই আৰু পি জি ফাৰ্ম হাউচৰ অনাৰ মেইন মালিক আৰু মই এজ এ পাৰ্টনাৰ। এইফালে এইটো মোৰ একেবাৰে ডিগি দোষ কি আদিত্য দেউৰী তুমি পাইছে আগতে দেখিছে ইয়াক সেই হেৰি হিলগাগৰি হিলগাগৰিত দেখিছে ইয়াক। তো বাকী এনজয়টো আজি মজা আছে, ৱেডাৰটো চক কি মজা মানে। এইফালে আমি এতিয়া শদিয়াৰ ব্ৰিজত পানী মিহিকৈ বাঢ়িছে আৰু এইফালে চাব পাৰে আপোনালোকে। বাকী এয়াই আৰু আগলৈ যাওঁ। এতিয়া পটককৈ মনত পৰিলে মোৰ লগৰ এটা দেৱাশীষ, সি মানে শদিয়াতে ফাৰ্ম খুলি আছে মানে। সেই ফাৰ্মৰ পৰা এপাক চাই হওকে কেনেকুৱা কি কি ধৰণে কৰিছে আপোনালোককো দেখুৱাওঁ ময়ো চাওঁ। তো বলক চাওঁগৈ আৰু। So guys, enjoy man, মজা লাগিছে বে বঢ়িয়া। আজি মজা লাগিছে, এইটো দেখিছে নাই চুইমিং কষ্টিউম পিন্ধি বেলেগে আৰু গোটেইটো। ৱাও, সেইটো এটা আৰুতো সৌ পোৱালি নিচিনা খেলিছে চক ইয়ে। সেয়া আমাৰ প্লেয়াৰবোৰ কেলা খেলিছে ইয়াত। এয়া আমাৰ হ'বলগীয়া প্লেয়াৰবোৰ, আমাৰ নতুন প্লেয়াৰ এইবিলাক চব। অঁ এইটো অকল ৰিংকু প্ৰ' প্লেয়াৰ আৰু দেউৰীও বোলে অলপ প্ৰ'য়ে বাৰু সাঁতোৰাত, বাকী একেবাৰে নুবুৰা মই হয়, সাঁতুৰিব নাজানো। আৰু এটা আছে সেইটো দুমহীয়া কেঁচুৱা, সেইটো সোমাই আছে পানীৰ মাজত। সেইটো আমাৰ হৈছে দুমহীয়া কেঁচুৱা, এইটো সেইটো চব খেলিছে উমলিছে। এইটো আমাৰে মই না শুব আমাৰ এনজয়, এয়া আমাৰ দেউৰী বাবা। কি ধুনীয়া প্লেচ হওক না, এইখন হৈছে আমাৰ সৰুজীয়া নদী। প্লেচটো অকণমান ভিতৰলৈ সোমাই আছে, আপোনালোকক এতিয়া ক'লে ধৰিব নোৱাৰিব। ইয়াত বেলেগ ইয়াত এটা নতুন এটা প্ৰজেক্টৰ কথা আমি চিন্তা কৰি আছোঁ।
পিছলে কই যাম বাৰু সাবো আপোনালকে ভিডিও ব্লগ চাই থাকিব একদম ধুনিয়া প্ৰজেক্টৰ কথা ভাবি আছো আমি ইয়াত এটো আপোনালকে গম পাব হয়তো ঠিক আছে এটো অলপতে মৰিছিল এতিয়া মোবাইল অলপতে ডুবিয়াইছিল এই অলপতে থ্যাংক ইউ রেডি 1 2 3 enjoy মৰি ভিতৰ সো গাইজ মোৰ যিকেইজন লগৰ শদিয়াৰ হয় শদিয়াৰ দুজন লগৰ এজন মোৰ লগত মই একচুৱেলি হাই ছেকেণ্ডেৰী তিতাবৰত কৰিছিলোঁ তিতাবৰৰ লগৰ এজন আছিলে দেৱাশিষ বৰা সি আছে আৰু এফালে মেদিনী আৰু এটা আছে সুজিত মানে নিক নেমটো নগা আমি নগা বুলি মাতোঁ চ' সিহঁতে এই ফাৰ্মখনৰ কাম কৰি আছে এতিয়ালৈকে হোৱা নাই এটাক মই ভিডিঅ'ত উঠাম উলিয়াম বুলি ভাবিছিলোঁ কিন্তু এতিয়া কৈছে নোলাওঁ একেবাৰে কমপ্লিট হ'লে ওলাম বুলি কৈছে এতিয়া সেইটো কাৰণে এনেই ওপৰে ওপৰে দেখাই দিছোঁ জাষ্ট না আমি এতিয়া ৰয়িঙত আহি পিনে থোপা মাৰি আছোঁ ৰিংকু ৰিংকুৱে লৈ আহিলে এখন বেয়া চুৱেগ মানে মজা জেগা কেমেৰাটো অলপ চাফা কৰি দিছোঁ এইফালে আমাৰ দেউৰী পূৰা দিছে এইফালে আমাৰ পিকু বাবা কেনেকুৱা লাগিছে খাই মজা ন এই মজা লাগিছে ৰিংকু কেনেকুৱা বঢ়িয়া ন ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰোঁ খাই মেলি এতিয়া ঘৰলৈ যাওঁ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব আৰু লাইক চাই যি যি কৰিব লাগে কৈ দিব আৰু থেংক ইউ বাই বাই গাইজ বাই বাই অ'কে